এতিয়া আমি ক্লাছ 7-ৰ অনুশীলনী 12.4 পেজ নাম্বাৰ 212-ৰ 1 নম্বৰৰ কেইটা আমি আলোচনা কৰিম। সো কি দিয়া আছে আমাৰ প্ৰদত্ত বীজগণিতীয় ৰাশিৰ মানৰ তালিকাখন সম্পূৰ্ণ কৰা। অজ্ঞাত ৰাশিৰ সলনি 1 2 3 4 5 এনেকৈ ব্যৱহাৰ কৰিব দিছে। তোমাক ৰাশি কেইটামান দিয়া আছে আৰু ইয়াতে আমাক প্ৰথমে কি দিয়া আছে প্ৰথম ৰাশিটো আমাৰ কি আছে 5n + 1 আৰু প্ৰথমটো আমাক কি দিয়া আছে 6 দ্বিতীয়টো দিয়া আছে আমাৰ 11 তৃতীয় চতুৰ্থ পঞ্চম পঞ্চাশতম আৰু 100তম আমাক উলিয়াব দিছে। তো তাৰ কাৰণে আমি জানিব লাগিল প্ৰথম যেটো 6 পালে কেনেকৈ পালে। তো এটা 5n আছে nৰ জায়গাত এনেকুৱা কি সংখ্যা বহুৱাইছে ইয়াতে আমাক দিয়া আছে 1 2 3 4 আমাক ব্যৱহাৰ কৰিব দিছে। এনেকুৱা কি সংখ্যা বহুৱাইছে nৰ ঠাইত যেটোত আমি কি পালো প্ৰথমটো আমি 6 পালো। তো ইয়াতে যদি আমি nৰ জায়গাত যদি আমি 1 বহুৱাও 1 বহুৱাও তেতিয়া হলে আমাৰ কি হল যেহেতু 5টো আমাৰ n টোৰ লগত পূৰণ হৈ আছে গতিকে আমাৰ কি হ'ব 5 * 5 + 1 6। দ্বিতীয়টো আছে দ্বিতীয় বুলি কওঁতে আমি গমে পালো যে ইয়াতে 2 দ্বিতীয় মানে 2 গতিকে nৰ ঠাইত 2 বহুৱাইছো 5 * 2 = 10 10 * 1 11। যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব। তৃতীয়টো ঠিক তেনেকৈ তৃতীয় বুলি কৈছে কাৰণ আমি কি কৰিম এই nৰ জায়গাত আমি 3 বহুৱাম 5 × 3 = 15 15 + 1 কিমান হ'ব 16। মই দেখাই দিছো এটা কৰি ঠিক আছে। সো যেহেতু আমাক তৃতীয় বুলি কৈছিল সেই কাৰণে কি কৰিছো আমাক ৰাশিটো কি দিয়া আছিল 5n + 1 এই nৰ ঠাইত আমি 3 বহুৱাইছো 5 × 3। তো n টো আমাৰ এই 5ৰ লগত আমাৰ কি হৈ আছে পূৰণ হৈ আছে সেই কাৰণে ইয়াত আমি পূৰণ দিছো আৰু বাকি আমাৰ যোগ 1 একেই থাকিল 5 × 3 = 15 + 1 কৰা 16। গতিকে আমি তৃতীয় জায়গাত আমি কি বহুৱাব পাৰিম 16 আমি বহুৱাব পাৰিম। তো এটা আমি তৃতীয়টো কি পালো আমি 16 পালো মানে এই nৰ জায়গাত আমি 3 বহুৱাই কি পালো 16 পালো। এতিয়া আমাক চতুৰ্থটো চতুৰ্থ বুলি যেটো কৈছে গতিকে আমি কি কৰিম এই nৰ ঠাইত আমি 4 বহুৱাই দিম 4 বহুৱাই আমি কৰিম কিমান হ'ব 4 বহুৱালে nৰ জায়গাত যদি আমি 4 বহুৱাও 5 × 4 = 20 + 1 21। সো যেহেতু আমাক চতুৰ্থ বুলি কৈছে এই nৰ জায়গাত আমি 4 বহুৱাইছো 5 পূৰণ 4 + 1 5 × 4 = 20 + 1 কিমান হ'ব 21। গতিকে চতুৰ্থ খালি ঠাইটোত আমাৰ কি বহিব 21। এতিয়া পঞ্চমটো আমাক পঞ্চম বুলি কৈছে গতিকে আমি কি কৰিম এই ৰাশিটোৰ nৰ জায়গাত আমি 5 বহুৱাম 5 বহুৱালে কি হ'ব 5 × 5 = 25 + 1 26। যেহেতু আমাক পঞ্চম বুলি কৈছিল আমি এই nৰ জায়গাত আমি 5 বহুৱাইছো যোগ 1 5 × 5 = 25 + 1 26। এতিয়া আমাক দিয়া আছে 50তম যেহেতু আমাক দিয়া আছে গতিকে আমি কি কৰিম এই ৰাশিটোত nৰ জায়গাত আমি 50 বহুৱাই আমি উলিয়াম যে ইয়াতে কি হ'ব nৰ ঠাইত কি বহুৱালো 50 বহুৱালো বাকি একে থাকিল। এতিয়া 5 50 গুণ কিমান হ'ব 50ৰ লগত 5 পূৰণ কৰিলে আমি পাম 250 যোগ 1 কিমান হ'ব 251। এতিয়া 100তম আছে গতিকে আমি কি কৰিম এই nৰ জায়গাত আমি 100 বহুৱাই ইয়াৰে আমি মানটো নিৰ্ণয় কৰিম। তো যেহেতু আমাক 100তম বুলি কৈছিলে গতিকে আমি nৰ জায়গাত 100 আমি বহুৱাইছো 5 পূৰণ 100 যোগ 1 100ৰ লগত 5 পূৰণ কৰিলে কি হ'ব 500 যোগ 1 কিমান 501। এতিয়া 2 নম্বৰটো 5n - 1 এই ৰাশিটোৰ আমাক কি সুধিছে প্ৰথমটো আমাক দিয়া আছে 2 বুলি দ্বিতীয়টো উলিয়াব দিছে চতুৰ্থটো এনেকৈ আমাক খালি ঠাইকেইটা পূৰ কৰিব দিছে। তো প্ৰথমে আমি দ্বিতীয়টো উলিয়াই লম যেহেতু আমাক দ্বিতীয় বুলি দিয়া আছে গতিকে আমি কি কৰিম ইয়াতে nৰ জায়গাত আমি 2 বহুৱাম 2 বহুৱাই আমি কিমান মান পাও সেইটো আমি ইয়াতে লিখিম।
যেহেতু দ্বিতীয় বুলি কৈছিল এনৰ ঠাইত 2 বহুৱালো কি হ'ল 3 দুগুণ 6 আৰু ইয়াতে আমাৰ -1 আছিলে তো -1 কিমান পালো আমি 5 তৃতীয়টো আমাক দিয়া আছে 8 বুলি আমি উলিয়াম চতুৰ্থত আমি কি কৰিম এই এনৰ ঠাইত আমি 4 বহুৱাম 4 বহুৱাই আমি যি পাও ইয়াতে লিখিম সো যেহেতু চতুৰ্থ বুলি দিয়া আছিল গতিকে 3 পূৰণ 4 মানে এনৰ ঠাইত আমি 4 লিখিছো -1 4 3 গুণ 12 তাৰ পৰা 1 বিয়োগ কৰা 11 এতিয়া পঞ্চম চোৱা পঞ্চম আমাক কৰিব দিছে আমি কি কৰিম এই ৰাশিটোত আমি এনৰ ঠাইত 5 বহুৱাম 5 বহুৱাই আমি উলিয়াম সো যেহেতু আমাক পঞ্চম কৈছিল এই এনৰ ঠাইত আমি 5 লিখিছো 3 পূৰণ 5 কিমান হ'ব 15 আৰু 15 পৰা 1 বিয়োগ কৰা 14 এতিয়া আছে 50তম যেহেতু আমাক 50তম কৈছে গতিকে আমি এই ৰাশিটোত এনৰ ঠাইত আমি 50 লিখিম 50 লিখি আমি মান নিৰ্ণয় কৰিম সো থ্ৰাইস n আছে যেহেতু আমাক 50তম দিয়া আছিল এই এনৰ ঠাইত আমি 50 লিখিলো 3 পূৰণ 50 বিয়োগ 1 50ৰ লগত 3 পূৰণ কৰিলে কি হ'ব 5 3 গুণ 15 আৰু এই শূন্যটো বিয়োগ 1 কৰা কিমান হ'ল আমাৰ 149 তাৰ পিছত দিয়া আছে 100তম গতিকে আমি কি কৰিম এই এনৰ ঠাইত আমি 100 বহুৱাই আমি উলিয়াম সো যেহেতু 100তম কৈছিলে এই এনৰ ঠাইত আমি 100 লিখিলো 100ৰ লগত 3 পূৰণ কৰা কি হ'ল 300 তাৰ পৰা আমি এই 1টো বিয়োগ কৰি দিম 299 এতিয়া 3 নম্বৰটো চোৱা x² + 1 ইয়াৰে প্ৰথমটো আমাক দিয়া আছে 2 দ্বিতীয়টো আমাক উলিয়াব দিছে আমি কি কৰিম এই x² ৰ ঠাইত আমি x ৰ জাগাত আমি 2 বহুৱাম যেহেতু আমাক দ্বিতীয় উলিয়াব দিছে গতিকে 2 বহুৱাই আমি কৰি চাম সো x ৰ জাগাত আমি কি বহুৱালো 2 বহুৱালো x² আছিল গতিকে 2 স্কয়াৰ +1 এতিয়া দুটা 2 পূৰণ কৰিলে কি হ'ব আমাৰ 2 দুগুণ 4 যোগ 1 5 হ'ব আমাৰ আনসাৰটো এতিয়া চোৱা তৃতীয়টো উলিয়াব দিছে গতিকে তৃতীয় বুলি ক'লে আমি কি কৰিম এই x ৰ ঠাইত আমি 3 বহুৱাম সো x ৰ ঠাইত কি বহুৱালো 3 বহুৱালো যেহেতু আমাক তৃতীয় বুলি দিয়া আছিল 3 স্কয়াৰ + 1 ইয়াতে স্কয়াৰ আছে সেই কাৰণে ইয়াতে আমি স্কয়াৰ দিছো এতিয়া 3 স্কয়াৰ মানে আমি কি বুজো দুটা 3 আমাৰ পূৰণ হৈ আছে গতিকে 3 3 গুণ কি হ'ব 9 যোগ 1 10 চতুৰ্থটো আমাক দিয়া আছে 17 বুলি পঞ্চমটো আমি কৰিম এই x ৰ ঠাইত আমি 5 বহুৱাই কৰিম সো x ৰ ঠাইত 5 বহুৱালো ইয়াতে স্কয়াৰ আছে ইয়াতেও স্কয়াৰ দিলো 5 স্কয়াৰ + 1 এটা 5 স্কয়াৰ মানে আমি কি বুজো দুটা 5 পূৰণ 5 5 গুণ কিমান হ'ব 25 যোগ 1 কৰিলে 26 তাৰ পিছত 50তম যেহেতু কৈছে আমি কি কৰিম এই x ৰ ঠাইত আমি 50 বহুৱাম গতিকে চোৱা x ৰ ঠাইত 50 বহুৱালো ইয়াতে স্কয়াৰ আছে গতিকে ইয়াতেও স্কয়াৰ 50 স্কয়াৰ + 1 এটা 50 স্কয়াৰ মানে কি দুটা 50 পূৰণ দুটা 50 যেতিয়া আমি পূৰণ কৰিম কিমান পাম 2500 পাম 2500 + 1 কিমান হ'ব 2501 এতিয়া আছে 100তম গতিকে আমি কি কৰিম এই x ৰ ঠাইত আমি 100 লিখিম 100 লিখি আমি কৰিম সো আমি x ৰ ঠাইত কি লিখিলো 100 লিখিলো ইয়াতে স্কয়াৰ গতিকে ইয়াতেও স্কয়াৰ 100 স্কয়াৰ + 1 এতিয়া 100 স্কয়াৰ কৰিলে আমি কি পাম 10000 পাম 10000 + 1 হলে কি হ'ব 10001 এটা 4 নম্বৰটো চোৱা 2x + 3 আছে ইয়াৰে আমাক প্ৰথমটো আমাক দিয়া আছে 5 দ্বিতীয়টো আমি উলিয়াম কি বহুৱাম ইয়াতে x ৰ ঠাইত আমি 2 বহুৱাম 2 বহুৱাই আমি উলিয়াম
টুৱাইজ এক্স প্লাছ 3 এতিয়া আমি কি কৰিম যেহেতু আমাক দ্বিতীয় উলিয়াব দিছে এক্সৰ ঠাইত আমি 2 বহুৱাম 2 পূৰণ 2 যোগ 3 2 দুগুণ কিমান 4 যোগ 3 কিমান হ'ব আনসাৰটো 7 এতিয়া চোৱা তৃতীয়টো আমাক দিয়া আছে চতুৰ্থটো আমি কৰি চাম যেহেতু চতুৰ্থ বুলি কৈছে আমি এই এক্সৰ ঠাইত 4 বহুৱাই কৰিম চোৱা টুৱাইজ এক্স প্লাছ 3 আছিল আমাৰ ৰাশিটো যেহেতু আমাক চতুৰ্থ মান উলিয়াব দিছে এক্সৰ ঠাইত 4 বহুৱালম 2 পূৰণ 4 যোগ 3 4 দুগুণ কিমান 8 যোগ 3 কৰা কিমান হ'ব 11 এতিয়া চোৱা 50তম উলিয়াব দিছে 50তম আমি কেনেকৈ উলিয়াম এই এক্সৰ ঠাইত আমি 50 বহুৱাম চোৱা এক্সৰ ঠাইত 50 বহুৱাইছো 2 * 50 প্লাছ 3 এতিয়া 50ৰ লগত 2 পূৰণ কৰিলে কি পাম 100 তাৰ লগত 3টো যোগ কৰা কিমান হ'ব 103 আমাক 100তমটো আমাক দিয়া আছে নেক্সট 5 নম্বৰটো চোৱা 4n - 1 প্ৰথমটো আমাক কৰি দিয়া আছে 3 দ্বিতীয়টো আমি উলিয়াম এই nৰ ঠাইত 2 বহুৱাই সো nৰ ঠাইত 2 বহুৱালো 4 পূৰণ 2 বিয়োগ 1 4 দুগুণ 8 8ৰ পৰা 1 বিয়োগ কৰিব লাগিব কিমান পাম উত্তৰটো 7 এই তৃতীয়টো চোৱা ইয়াতে আমি nৰ ঠাইত 3 বহুৱাই আমি তৃতীয় মানটো আমি উলিয়াম সো nৰ ঠাইত আমি 3 বহুৱাইছো 4 পূৰণ 3 বিয়োগ 1 4 3 গুণ কিমান 12 এই 12ৰ পৰা 1টো বিয়োগ কৰা এনসাৰ হ'ব 11 এতিয়া চতুৰ্থটো চোৱা আমি এই nৰ ঠাইত আমি 4 বহুৱাই চতুৰ্থ মানটো আমি উলিয়াম এৰে চোৱা nৰ ঠাইত আমি 4 বহুৱাইছো 4 পূৰণ 4 বিয়োগ 1 4 4 গুণ কিমান 16 16ৰ পৰা 1টো বিয়োগ কৰা এনসাৰ হ'ব 15 এতিয়া পঞ্চমটো চোৱা পঞ্চমটো মান উলিয়াবৰ কাৰণে আমি এই nৰ ঠাইত 5 বহুৱাম সো nৰ ঠাইত আমি 5 বহুৱালো 4 পূৰণ 5 বিয়োগ 1 5 4 গুণ 20 এই 20ৰ পৰা 1টো বিয়োগ কৰিলে আমি পাম 19 এতিয়া চোৱা আমাক 50তমটো আমাক দিয়া আছে গতিকে আমি কি কৰিম আমি 100তমটো উলিয়াম 100তমটো উলিয়াবৰ কাৰণে আমি এই nৰ ঠাইত আমি 100 বহুৱাই আমি কৰিম তো আমি কি কৰিলো যেহেতু আমাক 100তম উলিয়াব দিছে nৰ ঠাইত আমি 100 বহুৱাম 4 পূৰণ 100 বিয়োগ 1 4ৰ লগত 100 পূৰণ কৰিলে পাম 400 এই 400ৰ পৰা এই 1টো বিয়োগ কৰা কিমান পাম